নমস্কাৰ বন্ধুসকল যোগ বিয়োগলৈ আপোনালোক সকলোকে স্বাগতম জনালো আজি আমি আৰম্ভ কৰিবলৈ লৈছো উচ্চ গণিতৰ সাধাৰণ ঘাটাংকৰ প্ৰয়োগ প্ৰথম ভিডিঅ'টোত আমি ঘাটাংক কি তাক আলোচনা কৰিছিলো যদিও আমি আকৌ এবাৰ আলোচনা কৰিম এতিয়া আমি আৰম্ভ কৰিম লগাই থিম কি হয় লগাই থিম কি বুলি ক'লে আমাৰ যিটো ডেফিনেশ্যন আছে ডেফিনেশ্যনটোৰ পৰা আৰম্ভ কৰিছো ডেফিনেশ্যনত দিয়া আছে যে এ টু দি পাৱাৰ এন ইকুৱেল টু এম য'ত এ এন এম হৈছে ৰিয়েল নাম্বাৰ মানে এ এন এম বিলংছ টু ছেট অফ ৰিয়েল নাম্বাৰ ইয়াত দিয়া হৈছে যে এ ইজ গ্ৰেটাৰ দেন জিৰ' আৰু এ টো কেতিয়াও ওৱান হ'ব নোৱাৰে এ ইজ নট ইকুৱেল টু ওৱান তেতিয়া আমাৰ দিয়া হৈছে এন যিটো এ টো পাওঁ এন ইকুৱেল টু এম সেই এনটো আমি লগ লগত প্ৰকাশ কৰিব পাৰিম এন ইকুৱেল টু আমাৰ ডেফিনেশ্যনৰ মতে আছে লগ এম বেচ এ ইয়াক কোৱা হৈছে যে এন সূচকটো যিটো এন আমাৰ সূচকটো আছে এন সূচকটো আমি এ ভূমি সাপেক্ষে এমৰ ঘাটাংক বুলি কোৱা হৈছে গতিকে আমাৰ এইটোৰ পৰা এন ইকুৱেল টু এম আছে এই এন সূচকটোক আমি এ ভূমি সাপেক্ষে এমৰ ঘাটাংক প্ৰকাশ কৰিছোঁ আমাৰ ঘাটাংক মানে লগাই উঠিম আমাৰ ছিম্বলটো সদায় আমি লগ হিচাপে ব্যৱহাৰ কৰোঁ আমি এতিয়া এটা এক্সাম্পললৈ আগবাঢ়িছো একজাম্পল যদি দিয়া আছে যেনিবা থ্ৰী টু ডি পাৱাৰ ফ'ৰ কিমান চবেই জানে এইট্টি ওৱান নহয়নে গতিকে আমাৰ ইয়াৰ সূচকটো আছে ফ'ৰ ফ'ৰটো আমি কেনেকৈ লিখিব পাৰিম ফ'ৰ ইকুৱেল টু লক বেচ এইট্টি ওৱান বেষ্ট থ্ৰী থ্ৰী টু ডি পাৰ ফ'ৰ ইকুৱেল টু এইট্টি ওৱান আছে আমাৰ যিটো সূচক আছে ফ'ৰ ইকুৱেল টু লক এইট্টি ওৱান বেষ্ট থ্ৰী আমি এনেকে লিখিব পাৰোঁ কিছুমান ক্ষেত্ৰত আমাৰ ইয়াত কৰিব লাগিব এতিয়া আমি কিছুমান লগাৰিথিম কিছুমান আমি ল আলোচনা কৰিবলৈ লৈছিলোঁ বা বিধি আমি আলোচনা কৰিবলৈ লৈছোঁ এতিয়া আমাৰ ফৰ্মুলা হিচাপে বুলি কৈছোঁ আমাৰ প্ৰথম ফৰ্মুলাটো দিয়া আছে যে এক নম্বৰ দিয়া আছে যে ল গফ এম ইন টু এন মানে এম এন বেছ এ আৰু বেছ যিকোনো হ'ব আমি এ বুলি ধৰি লৈছোঁ এইটো আমি কেনেকৈ প্ৰকাশ কৰিব পাৰিম ল এম বেছ এ প্লাছ ল এন বেছ এ যেতিয়া আমাৰ লগটো এইটো এম এন যেতিয়া মাল্টিপ্লিকেশ্যন আহিছে তেতিয়া আমি এইটো প্ৰকাশ কৰিব কেনেকৈ প্ৰকাশ কৰিছোঁ লগ এম বেচ এ প্লাছ লগ এন বেচ এ য'ত আমাৰ এম আৰু এন সদায় গ্ৰেটাৰ দেন জিৰ' হ'ব লাগিব এইটো আমাৰ ফৰ্মুলা আছে আমি এটা উদাহৰণ ল'ম এক্সাম্পল এক্সাম্পল যদি লওঁ লগ ছিক্স ললোঁ বেচ যিকোনো আছে এ আমি বেচৰ বিষয়ে পাছত আলোচনা কৰিম ত' যেতিয়া আমাৰ লগ ছিক্স বেচ এ হ'ব আমি কেনেকৈ লিখিব পাৰিম ছিক্স টু টু ইনটো থ্ৰী গতিকে লগ থ্ৰী বেচ এ প্লাছ লগ টু বেচ এ আমি এইটো এনেকৈ প্ৰকাশ কৰিব পাৰিম এইটো আমাৰ প্ৰথম ফৰ্মুলাটো দিয়া আছিলে বন্ধুসকল দুই নম্বৰ ফৰ্মুলাটো এতিয়া আহিছো আমি দুই নম্বৰ ফৰ্মুলাটো দিয়া হৈছে লগ এম বাই এন বেচ এ আমাৰ প্ৰথমটো মাল্টিপ্লিকেশ্যন হৈ আছিলে এতিয়া এইটো ডিভিজন হৈ আছে এনে এমক ডিভাইড কৰি আছে যেতিয়া আমাৰ ডিভিজন হ'ব তেতিয়া আমাৰ ফৰ্মুলাটো কেনেকুৱা আহিব লগ এম বেচ এ মাইনাছ কৰিম লগ এন বেচ এ যেতিয়া আমাৰ মাল্টিপ্লিকেশ্যন আছিলে বা বুৰণ হৈ আছিলে তেতিয়া আমি প্লাছ কৰিছিলোঁ আমাৰ যেতিয়া ডিভিজন হৈ আছে তেতিয়া আমি বিয়োগ বা মাইনাছ কৰিম আমি ইয়াৰ এটা এক্সাম্পল চাম একজাম্পল লগ অফ থ্ৰী বাই টু বেচ এ এইটো আমি কেনেকৈ লিখিব পাৰিম মাইনাছ কৰিব লাগিব লগ থ্ৰী বেচ এ মাইনাছ লগ টু বেচ এ আপোনালোকে পজিচন হয় লগ এম বাই এন যেতিয়া ফৰ্মত আছিলে আমি কেনেকৈ লিখিছিলোঁ লগ এম বেচ এ মাইনাছ লগ এন বেচ এ গতিকে থ্ৰী বাই টু আছে প্ৰথম থ্ৰী আহিলে তাৰপিছত টু আহিলে এইখিনিলৈকে হ'ল আমি তিনি নম্বৰ তিনি নম্বৰলৈ আলোচনা কৰিম তিনি নম্বৰ প্ৰপাৰ্টি দিয়া আছে যে লক এম টু দ্য পাৱাৰ পি বেচ এ এম টু দ্য পাৱাৰ পি বেচ এ যেতিয়া আমাৰ পাৱাৰটো থাকিব এম টু দ্য পাৱাৰ পি পি টো আমাৰ আগলৈ গুচি আহিব পি লক এম বেচ এ আমি এনেকে এইটো এনেকুৱা ফৰ্মত থাকিলে আমি এনেকৈ লিখিম য'ত এম টু সদায় জিঅ'তকৈ ডাঙৰ হ'ব আৰু যিটো পি আছে সেইটো যিকোনো বাস্তৱ সংখ্যা হ'ব বা বিলংছ টু ছেট অফ ৰিয়েল নম্বৰ আমি এটা উদাহৰণ ল'ম এক্সাম্পল লক টু টু ত্ৰি পাৱাৰ থ্ৰী বেচ এ গতিকে টু ত্ৰিপাৱাৰ থ্ৰী থ্ৰীটো টুৰ পাৱাৰত আছে ন পাৱাৰ থাকিলে আমি কি কৰিম আগলৈ লৈ যাম গতিকে থ্ৰী আহিব লগ টু বেচ এ গতিকে আমি এনেকুৱা থাকিলে এনেকৈ কৰিম প্ৰপাৰ্টি নাম্বাৰ ফ'ৰলৈ আহিছোঁ ফ'ৰত দিয়া হৈছে যে লগ বি বেছ এ এইটো আমি এনেক লিখিব পাৰিম ল বি আমি বেলেগ এটা বেছ আমি চিলেক্ট কৰিছোঁ চি ইন টু চি বেছ এ লগ বি বেছ এ ইকল টু লক বি বেছ চি ইন টু লক চি বেছ এ এইটো আমি যেতিয়া কুৱেশ্যন কৰিম তেতিয়া তোমালোকৰ লগত ভালকৈ আলোচনা কৰিম আমি এতিয়া নেক্সট প্রপার্টি আগবাঢ়িছোঁ নেক্সট প্ৰপাৰ্টি দিয়া আছে যে পাঁচ নম্বৰ প্ৰপাৰ্টি পাঁচ নম্বৰ নম্বর দিয়া আছে যে ল এ বেছ এ ইকল টু এইটো অলৱেজ ওৱান যেতিয়া আমাৰ এই ওপৰতো এ আছে আৰু তলত বেছ ৱান এ আছে তেতিয়া আমাৰ যেতিয়া একে থাকিব তেতিয়া সদায় আমি ওৱান লিখিম একজাম্পল যেনিবা লগ আমি পালোঁ থ্ৰী বেচ থ্ৰী ছেম আছে ডাইৰেক্ট ওৱান লিখিম একো ভাবি নাচাওঁ ডাইৰেক্ট ওৱান লিখিম এইটো হ'ল প্ৰপাৰ্টি ছয় নম্বৰ প্ৰপাৰ্টিত দিয়া আছে যে লগ ওৱান বেচ এ যেতিয়া আমি লগ ওৱান উলিয়াওঁ সদায় যি হ'ব আমি যি যি বেছে নলওঁ ইয়াত এই যিকোনো বেচ হ'ব পাৰে বেচৰ বিষয়ে আমি পাছত আলোচনা কৰিম কিন্তু যেতিয়া আমি লগ ওৱান উলিয়াম এইটো অলৱেজ জিৰ' তোমালোকে মনত ৰাখিবা লগ ওৱান অলৱেজ জিৰ' সাত নম্বৰ অপাৰ্টিত দিয়া আছে যে লগ বি বেচ এ এইটো আমি এনেকৈও লিখিব পাৰোঁ ওৱান বাই লগ এ বেচ বি কিছুমান ক্ষেত্ৰত আমাৰ যিটো আমাৰ ওপৰত বি আছে আৰু তলত বেচ এ আছে আমাৰ ইণ্টাৰচেঞ্জ কৰিবলৈ কেতিয়াবা আমি চেঞ্জ কৰিবলগীয়া হ'ব পাৰে যে চেঞ্জ কৰিবলৈ আমি কি কৰিম ওৱান বাই কৰি দিম ওৱান বাই লগ এ বেচ বি আমি এইকেইটা চেঞ্জ কৰিবলৈ হ'লে ওৱান বাই কৰি এনেকৈ আমি লিখিম এতিয়া যে একজাম্পল দিওঁ একজাম্পল আছে লগ থ্ৰী বেচ টু এইটো টু আমি এনেকে লিখিব পাৰিম লগ টু বেচ থ্ৰী বুজিলা আঠ নম্বৰ অপাৰ্ট লৈ আহিছো আঠ ন অপাৰ্টতছে এ টু দি পাৱাৰ লগ অফ এম বেচ এ এইটো আমি এম লিখিব পাৰিম আমি কেল লিখিব পাৰিম যেতিয়া এ টু দি পাৱাৰ লগ এম বেচ এ তেতিয়া এ আৰু এ যেতিয়া এটা ইকুৱেল আছে ইয়াৰ বেচটো আৰু ইয়াৰ যিটো পাৱাৰত লিখিছোঁ আমি এ টু ডি পাৱাৰ এইটো যেতিয়া এই বেচটোৰ লগত সমান হ'ব আমি লগ যাৰ উলিয়াম সেইটোৱে লিখি দিম এক্সাম্পল টু টু দি পাৱাৰ লগ থ্ৰী বেচ টু যেতিয়া ল'ম তেতিয়া আমি থ্ৰী লিখিম টু টু দি পাৱাৰ লগ থ্ৰী বেজ টু আমাৰ এ টো টু টু এ টু টি চেম আছে সেইকাৰণে আমি ডাইৰেক্ট থ্ৰী লিখিব পাৰিম ত' আমাক কুৱেশ্যন কৰোঁতে আমাৰ এইবোৰ দৰকাৰ হ'ব আমি পাছত আলোচনা কৰিম প্ৰপাৰ্টি নাম্বাৰ নাইনত দিয়া আছে যে লগ এম টু দ্য পাৱাৰ বি বেচ দিছে আমাৰ এইবাৰ এ টু দ্য পাৱাৰ কিউ ইকুৱেল টু বি বাই কিউ লগ এম বেচ এ গতিকে এইটো আমি কেনেকৈ পাম এইটো তোমালোকৰ কিতাপত কৰি থোৱা নাই মই বা প্ৰুফ কৰি দিছোঁ তোমালোকৰ বুজা সুবিধাৰ কাৰণে এইটো যদি প্ৰুফ কৰিবলৈ লওঁ আমি যদি লেফ্ট হেণ্ড চাইডটো লওঁ লেফ্ট হেণ্ড ছাইডত কি দিয়া আছে লগ এম টু দ্য পাৱাৰ পি বেচ এ টু দ্য পাৱাৰ কিউ গতিকে আমি এটা প্ৰপাৰ্টি শিকিছিলোঁ যে এতিয়া লগ এম টু দি পাৱাৰ পি আমাৰ এটা প্ৰপাৰ্টি আছিলে যে লগ এ টু দ্য পাৱাৰ এম বেচ বি ইকুৱেল টু কেনেকৈ লিখিব পাৰিম যিটো পাৱাৰটো আছে পাৱাৰটো আমি আগলৈ লৈ যাম এম লগ এ বেচ বি গতিকে আমি চাম ইয়াত এম টু দ্য পাৱাৰ পি আছে গতিকে পিটো আমাৰ আগলৈ আহিব পি লগ এম বেচ কিমান হ'ব এ টু টু পাৱাৰ কিউ বেচটো যিকোনো হ'ব পাৰে আমি ইয়াত এইটো টিপাৰ কিউৱে ৰাখিলোঁ বন্ধুসকল আমাৰ আৰু এটা প্ৰপাৰ্টি আছিলে যে লগ বি বেচ এ ইকুৱেল টু আমি যেতিয়া ইণ্টাৰচেঞ্জ কৰিব বিচাৰিম তেতিয়া আমি কেনেকৈ লিখি পাৰিম ওৱান বাই লক এ বাই বি বন্ধুসকল আমাৰ আৰু এটা প্ৰপাৰ্টি আছিলে যে লক বি বেচ এ তেতিয়া আমি ইণ্টাৰচেঞ্জ কৰিব বিচাৰিম তেতিয়া ইকুৱেল টু ওৱান বাই লক এ বেচ বি তেতিয়া আমি যদি এইটো ইণ্টাৰচেঞ্জ কৰি দিওঁ পি টো থাকক আমি এইটো যদি ইণ্টাৰচেঞ্জ কৰিব বিচাৰোঁ তেতিয়া ওৱান আপন আহি যাব বা ওৱান বাই লক এতিয়া যিটো এম আছিলে সেইটো বেচ হৈ যাব আৰু এইটো ওপৰলৈ গুচি যাব এইটো ডি পাৱাৰ কিউ এইখিনিলৈকে হ'ল তাৰপিছত আমাৰ ওপৰত কি থাকিলে পি তলত এইটো আমি চাম এ টো ডি পাৱাৰ কিউ যে পাৱাৰত আছে এইটো আগলৈ গুচি আহিব কিউ আগলৈ আনিলোঁ লগ এ বে চেম তাৰপিছত তাৰপিছত আমি কি কৰিব পাৰিম পি বাই কিউটো এনেকৈ লিখি ললোঁ কিন্তু লগ এ বেচেম পি বাই কিউ এইটো আমি কেনেকৈ লিখি পাৰিম লগ এ বেচ এম আছে আমি যদি উল্টা কৰিব বিচাৰোঁ ওৱান বাই এইটো গুচি যাব এতিয়া আমি কেনেকৈ পাম লগ এম বেচ এ এইটো পামনে নাপাম যিহেতু লগ বি বেচ এ ইকুৱেল টু ওৱান বাই লগ এ বেচ বি গতিকে আমাৰ এইটো উল্টা হৈ আছে আমি চিধা কৰিবলৈ হ'লে আমি এতিয়া চেঞ্জ কৰিব লাগিব গতিকে পি বাই কিউ লগ এম বেচ এ এইটো আমাক উলিয়াবলৈ দিয়া সোঁপক্ষ এইটো ৰাইট হেণ্ড চাইড কিতাপত কৈ থোৱা নাই মই কৈ দিছোঁ তোমালোকৰ বুজাৰ সুবিধাৰ কাৰণে এইখিনি চাগে বুজি পাইছা আমি নেক্সট প্ৰপাৰ্টি নাম্বাৰ টেন আৰম্ভ কৰিম প্ৰপাৰ্টি নাম্বাৰ টেনত দিয়া আছে যে লক বি বেচ এ ইকুৱেল টু লক চি বেচ এ তেতিয়া আমি দেখিব পাৰিম বি ইকুৱেল টু চি যেতিয়া লক যেতিয়া দুটা লগাই থৈম ইকুৱেল হ'ব আৰু সিহঁতৰ যেতিয়া বেচ দুটা ইকুৱেল হ'ব তেতিয়া আমাৰ ওপৰৰ বি আৰু চি ইকুৱেল কৰিব পাৰিম বন্ধুসকল আমি নেক্সট টপিক আৰম্ভ কৰিছো নেক্সট টপিকত দিয়া আছে যে ঘাটাংকৰ ভূমি বা ইংলিছত ক'বলৈ হ'লে বেচ অফ লগাই থিম এতিয়া বেচ মানেনো কি আমি এতিয়া লগাই থিম যে লিখি আছোঁ ন বি বেচ এ এই যিটো এ আছে সেইটোৱে হ'ল ঘাটাংকৰ ভূমি এতিয়া ভূমিটোৰ বিষয়ে আমি আলোচনা কৰিম আমাৰ কিতাপত যিটো ডেফিনেশ্যন দিয়া আছে ডেফিনেশ্যনৰ মতে যদি কওঁ ৱানৰ বাহিৰে সকলো ধনাত্মক বাস্তৱসংখ্যা আমি বেচ হিচাপে ল'ব পাৰোঁ গতিকে আমি লিখি ল'ম ওৱানৰ বাহিৰে সকলো ধনাত্মক বাস্তৱ সংখ্যা আমি বেচ হিচাপে ল'ব পাৰোঁ গতিকে এইখিনিতে মনতে প্ৰশ্ন এটা উঠিব পাৰে যে ওৱানৰ বাহিৰে সকলো ধনাত্মক খণ্ড সংখ্যালো বা ধনাত্মক বাস্তু সংখ্যা আমি কেনেকৈ বেচ হিচাপে ল'ব পাওঁ ওৱান টু কেড ল'ব নোৱাৰোঁ গতিকে এই ওৱান টু কেড ল'ব নোৱাৰোঁ মই তোমালোকে এতিয়া এক্সপ্লেইন কৰিম আমি এ টু পাৱাৰ এন ইকুৱেল টু এম আছিলে যেতিয়া আমি ঘাটাংকৰ ডেফিনেশ্যন আৰম্ভ কৰিছিলোঁ বা সংজ্ঞাটো লিখিছিলোঁ এ টোপৰৰ এন ইকুৱেল টু এম আছিলে য'ত এ এন এম বাস্তৱ সংখ্যা আৰু এ গ্ৰেটাৰ দেন জিৰ' এ ইজ নট ইকুৱেল টু ওৱান বুলি তেতিয়া তাত দিয়া আছিলে গতিকে আমি এন সূচকটোক কেনেকৈ লিখিছিলোঁ এন সূচকটো আমি লওঁ এম বেচ এ গতিকে ইয়াত আমাৰ যিটো বেচ হ'ব বেচটো আমাৰ এ গতিকে এ ইকুৱেল টু ভূমি বা ইংলিছত ক'বলৈ গ'লে বেচ ইয়াত দিয়া হৈছে যে এ ইজ নট ইকুৱেল টু ওৱান এ ইজ নট ইকুৱেল টু ওৱান সেইকাৰণে আমি ভূমিটো যেতিয়া আমাৰ লগাই থোৱা যদি ডেফিনেশ্যন আমি আৰম্ভ কৰিছিলোঁ তেতিয়া আমাক দিয়া আছিলে যে এ ইজ নট ইকুৱেল টু ওৱান গতিকে আমি ভূমিটো কেতিয়াও ওৱান ল'ব নোৱাৰোঁ এইখিনিলৈকে বুজিলে আমি এ ভেলু যদি দহ লওঁ আমাৰ এ ভেলু যদি দহ লওঁ তেতিয়া তাক সাধাৰণ ঘটাংক বুলি কোৱা হয় সাধাৰণ ঘাটাংক এ ভেলুটো দিলে আমাৰ সেইটো সাধাৰণ ঘাটাংক বুলি কোৱা হয় জেনেৰেলি আমি এ লওঁ আৰু এটা লওঁ এ ইকুৱেল টু এক্সপনেঞ্চিয়েল ই এক্সপনেঞ্চিয়েল ই তোমালোকে এটা অপৰিমীয়া সংখ্যা ইয়াৰ ভেলুটো কেনেকুৱা ইটো টু পইণ্ট ছেভেন টুতকৈ সৰু টু পইণ্ট ছেভেন ওৱানতকৈ ডাঙৰ আমাৰ ই ভেলুটো জেনেৰেলি ইমান হয় টু পইণ্ট ছেভেন ওৱান এইট টু এইট इ अपरिम संख्या अपरिमय संख्या बेस टू इ लम तक कम स्वाभाविक घातांक स्वाभाविक घातांक आम जेनेरल ए मान बेस टू टेन एक्सपनेसियल इ जनरली आमी, आमी सल्व करू গতিকে বেচৰ গতিকে ঘাটাংকৰ ভূমি চাগে তোমালোকে বুজি পালা আমি নেক্সট আৰম্ভ কৰিম ঘাটাংকৰ সহায়ত গণনা বন্ধুসকল আমাৰ নেক্সট টপিক আছে ঘাটাংকৰ সহায়ত গণনা ঘাটাংক ব্যৱহাৰ কৰি আমি কেনেকৈ সমাধান কৰিম আমাক যদি কুৱেশ্যন দিয়া থাকে আমি এটা উদাহৰণ লৈছোঁ কুৱেশ্যন নম্বৰ ওৱান লক ছিক্সটিন বেচ টু তুমি চলিউচন কৰিম লক ছিক্সটিন বেচ টু এইটো আমি কেনেকৈ লিখিব পাৰিম লগ টু টু দি পাৱাৰ ফ'ৰ বেচ টু টু দি পাৱাৰ ফ'ৰ মানে ছিক্সটিন আমি এইটো লিখিব পাৰিম এতিয়া আমাৰ এটা প্ৰপাৰ্টি আছিলে যে তেতিয়া টু টু দি পাৱাৰ ফ'ৰ আমাৰ যেতিয়া পাৱাৰত আছে আমি সেইটো আগলৈ লৈ পাৰিম ফ'ৰ লগ টু বেচ টু যিহেতু লগ এ টু দি পাৱাৰ এম বেচ বি ইকুৱেল টু এম লগ এ বেচ বি যেতিয়া আমাৰ পাৱাৰত থাকিব তেতিয়া আমি আগলৈ যাব পাৰিম গতিকে এইটোৰ পৰা আমি কি পাম ফ'ৰ আৰু লগ টু বেচ টু যেতিয়া আমাৰ এই দুটা একে থাকে আমি ওৱান লিখিব পাৰিম ইকুৱেল টু ফ'ৰ দুই নম্বৰ কুৱেশ্যন লৈ আহিছোঁ দুই নম্বৰ কুৱেশ্যনত দিয়া আছে যে লগ ছিক্সটিন এটা বেচ ফ'ৰ দিছে গতিকে আমি একেলগে একেভাগে কৰিম লগ ছিক্সটিনটো কেনেকৈ লিখি পাৰিম ফ'ৰ স্কোৱাৰ বেচ ফ'ৰ গতিকে টু টু আগলৈ লৈ আহিব পাৰিম লগ ফ'ৰ বেচ ফ'ৰ লগ ফ'ৰ বেজ ফ'ৰটো আমি মোক কিমান পাম ওৱান টু ইন টু ওৱান গতিকে আমাৰ কিমান হ'ল টু কুৱেশ্যন নাম্বাৰ থ্ৰীত দিয়া আছে যে লক ছিক্সটিন বেজ হে বা ওৱান বাই ফ'ৰ এইটো কি কৰিম এতিয়া আমি জাষ্ট ছিক্সটিনটো চেঞ্জ কৰিব লাগিব ছিক্সটিনটো আমি কেনেকৈ লিখি পাৰিম ছিক্সটিনটো কেনেকৈ লিখি পাৰিম ওৱান বাই ওৱান বাই ছিক্স লিখিব পাৰিম নে নহয় তেতিয়া আমি ছিক্সটিনে পাম গতিকে এইটো কেনেকৈ লিখি পাৰিম ছিক্সটিন টু ওৱান বাই ফ'ৰ হোল স্কোৱাৰ লিখিব পাৰিম তেতিয়া ওৱান বাই ফ'ৰ স্কোৱাৰ ফ'ৰ স্কোৱাৰ আমাৰ কিমান হ'ল ছিক্সটিন গতিকে ফ'ৰ স্কোৱাৰ মানে কিমান আমি ছিক্সটিনে পাম এইটো কেনেকৈ লিখিব পাৰিম ওৱান বাই ফ'ৰ মাইনাছ টু কাৰণ যেতিয়া ওৱান বাই এ থাকে আমি কি লিখিব পাৰিম এইটো এ ইনভাৰ্চ তেতিয়া ওৱান বাই এ স্কোৱাৰ থাকে গতিকে আমি এ টু ডি পোৱা মাইনাছ টু এনেকৈ লিখিব পাৰিম গতিকে আমি ছিক্সটিনটো আমি কেনেকৈ লিখিব পাৰিম ইয়াত লওক ছিক্সটিনটো কেনেকৈ লিখিব পাৰিম ওৱান বাই ফ'ৰ টু দি পাৱাৰ মাইনাছ টু আমাৰ বেছ ওৱান বাই ফ'ৰ গতিকে মাইনাছ টুটো পাৱাৰত আছে আগলৈ লৈ আহিলোঁ মাইনাছ টু লওক ওৱান বাই ফ'ৰ বেচ ওৱান বাই ফ'ৰ গতিকে আমি কিমান মাইনাছ টু ইন টু ওৱান কাৰণ এইটাইকে আছে গতিকে আমাৰ আনচাৰটো কি হ'ব মাইনাছ টু